Hello students, ahakoru tumaluk hokolu bhale asa. Moi bohut dinor murot tumalukor babe ei video tu bonalu eta exciting offer tumalukok dibor babe. Jehetu kailoi hol hikkhok dibok aru hikkhok dibokor babe ami tumalukor babe loi aisu hanghatik discount amar prottektu courseote. Orthat ami jiman bilak live tuition class koru, class 10 ore hok ba class 11 ba 12 ore hok hokolu bilakote. Class 10 or jitu science or course, he course tu ami porhao 3000 taka. Gutei course tu eneka nohoy je ami ek ma du mahor babe class koru. গুটে সিলেবাস তাতে কমপ্লিট করা হয় মাত্র 3000 টাকাত আৰু সেইটো যদি কাইলৈ বা পৰহিলৈৰ ভিতৰত অৰ্থাৎ 5 আৰু 6 ছেপ্টেম্বৰৰ ভিতৰত যদি তুমি লোৱা যেহেতু এটো শিক্ষক দিৱসৰ অফাৰ গটিকে 5 আৰু 6 ছেপ্টেম্বৰতে থাকিব যদি লোৱা তেতিয়াহে তুমি 2000 টাকাতে লব পাৰিবা অৰ্থাৎ তোমাৰ বাবে 1000 টকাৰ ডিসকাউণ্ট আৰু যদি তুমি হায়াৰ সেকেন্ডৰী ষ্টুডেন্ট কেমেষ্ট্ৰি ফিজিক্স আৰু বায়োলজি যদি তুমি কম খৰচত ক্লাছ বিচাৰি আছা টিউচন ক্লাছ তেতিয়াহে তোমাৰ কাৰণেও আছে অফাৰ আমাৰ নৰমেলি প্ৰত্যেকটো সাবজেক্টৰ কোর্স ফিজ হল 4500 অৰ্থাৎ গুটেই সিলেবাস কমপ্লিট কৰোতে এটা সাবজেক্টৰ এটা ইয়াৰৰ 4500 হয় আৰু সেইটো কাইলৈ আৰু পৰহিলৈৰ বাবে হ'ব মাত্ৰ 3000 টকা গটিকে জি সকলে ফিজৰ বাবে অসুবিধা পোৱা টিউচন কৰিবলে তেওঁলোকৰ বাবে মই ভাবো যে এটো বিৰাতেই এটা সুবিধাজনক কথা গটিকে কাইলৈ আৰু পৰহিলৈৰ ভিতৰত তোমালোকে এই সুবিধাটো ল'ব পাৰিবা আশা কৰো তোমালোকে সুবিধাটো ল'বা থ্যাংক ইউ সো মাচ